নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে এটা বিশেষ ভিডিঅ' প্ৰস্তুত কৰিছোঁ, যিটো ভিডিঅ'ত আপোনালোকৰ যিবিলাক কমেণ্ট হয় সেই কমেণ্টবিলাকৰ উত্তৰ দিবলৈ মই চেষ্টা কৰিম। প্ৰতি মাহতে এনে এটা ভিডিঅ' প্ৰস্তুত কৰিম, যিটো ভিডিঅ'ত বিশেষকৈ এনে কিছুমান কমেণ্ট থাকে, যিবিলাক কমেণ্ট সাধাৰণতে আপোনালোক সকলোৱে জানিব লাগে বা বহুবোৰ প্ৰশ্ন আপোনালোকে কৰে। মই বিশেষভাৱে উত্তৰ দিবলৈ কেতিয়াবা সক্ষম নহওঁ, যিহেতু আপোনালোক সকলোৱে জানে যে মোৰ চেনেলটোত মই বিশেষভাৱে SHGৰ লগতে বিভিন্ন চাকৰিৰ খবৰ বা বিভিন্ন GK বা ইকনমিক্সৰ বিভিন্ন প্ৰশ্ন বা ক্লাছ 9-10ৰ মেথমেটিক্সো দিওঁ। গতিকে কমেণ্টসমূহ তেনেকৈ নিৰ্বাচন কৰিম যাতে SHGৰ বাবে যিবিলাক কমেণ্ট থাকে সেই কমেণ্টবিলাকৰ দ্বাৰা আমি এটা ভিডিঅ' প্ৰস্তুত কৰিম, আৰু ঠিক একেদৰে চাকৰি সম্পৰ্কত যদি কিবা কমেণ্ট থাকে তেতিয়া সেই কমেণ্টখিনিলৈ এটা ভিডিঅ' প্ৰস্তুত কৰিম। আশা কৰিম আপোনালোকে সাদৰেৰে মোৰ এই প্ৰচেষ্টাক আদৰি ল'ব। এতিয়া চাওক, যিহেতু এনে বহুতো কমেণ্ট থাকে যিবিলাক কমেণ্টৰ উত্তৰ মই সংক্ষিপ্তভাৱে দিবলৈ চেষ্টা কৰোঁ, আৰু কেতিয়াবা কিন্তু উত্তৰ দিবলৈ থাকি যায়, সময়ৰ অভাৱৰ বাবেই হওক বা অন্যান্য কাৰণত, আৰু তেতিয়া আপোনালোক বহুতে কেতিয়াবা অসন্তোষ কৰাও দেখা যায়। কিন্তু যি কি নহওক, মই আজি কেইটামান চিলেক্টেড কমেণ্ট আপোনালোকৰ বাবে লৈ আহিছোঁ, যিবিলাকৰ উত্তৰ মই আপোনালোকক দিবলৈ চেষ্টা কৰিম। এতিয়া প্ৰথম মই এটা কমেণ্ট পঢ়িছোঁ, চাওক, জয়ন্ত নিৰ্মলীয়া। এতিয়া এই কমেণ্টটোত তেখেতে লিখিছিল যে ভিঅ'ৰ প্ৰেছিডেণ্ট ছেক্ৰেটৰীৰ লগতে বুক কিপাৰো লিখা মেলাত সময় যায়। বুক কিপাৰকো SRLMে মাননি দিয়াৰ প্ৰয়োজন নহয়নে বাৰু বাইদেউ? মই SHG আৰু ভিঅ'ৰ বুক কিপাৰ হয়। এতিয়া চাওক, এইটো প্ৰকৃততে এটা সত্য কথা যে ভিঅ'ৰ প্ৰেছিডেণ্ট ছেক্ৰেটৰীক যিহেতু এতিয়ালৈকে কোনো ধৰণৰ মাননি দিয়াৰ ব্যৱস্থা কৰা নাই, বুক কিপাৰ আচলতে SHGৰেই হওক, ভিঅ'ই হওক বা CLFৰে হওক, তেখেতৰ আচলতে যথেষ্ট দায়িত্ব থাকে। বুক কিপাৰগৰাকীয়ে অকল মিটিংখনত উপস্থিত থকাই নহয়, তেখেতে যিহেতু মিটিংখনত উপস্থিত থকা বিষয়বস্তুখিনি এটা তেখেতে থুলমূল ড্ৰাফ্ট বনায়, আকৌ সেই ড্ৰাফ্টটো তেখেতে ধুনীয়াকৈ যিহেতু ঘৰত বহি লিখিবলগীয়া হয়। গতিকে বুক কিপাৰৰ আচলতে যথেষ্ট সময় যায় আৰু যথেষ্ট তেওঁ মগজু খটাবলগীয়া হয়। যেতিয়া কেছ বুক লিখিবলগীয়া হয় বা ঋণ বহি লিখিবলগীয়া হয়, যথেষ্টখিনি বুক কিপাৰৰ সময় যায়। গতিকে কিপাৰে আচলতে মাননি পাবই লাগে। গোটটোৱে আলোচনা কৰিয়ে তেখেতক কিবা এটা দিব লাগে। ঠিক তেনেকৈ ভিঅ'ৰ যেতিয়া কামখিনি বুক কিপাৰে কৰে, তেতিয়া আচলতে ভিঅ'টোৱে সেই দিনটোত তেখেতে যিমানখিনি কাম কৰিলে বুক কিপাৰক এটা মাননি ভিঅ'ৰ পৰাই দিব লাগে, তেনেকৈ CLFৰ পৰাও দিব লাগে। গতিকে এটা নিৰ্দিষ্ট মাননি আচলতে SRLMৰ ফালৰ পৰা তেখেতসকলৰ বাবে নিৰ্ধাৰিত কৰি দিব লাগে। ভিঅ'ই দিয়ক বা CLFে দিয়ক বা SRLMে দিয়ক, যেনেকৈ নহওক কিয় বুক কিপাৰে মাননি পোৱা উচিত, যিহেতু সকলোৰে বাবে সময়ৰ মূল্য আছে। আৰু কেছ বুক লিখাটো ইমান সহজ কথা নহয়, যিহেতু কেছ বুকত বহুত সময় যায় আৰু বহুত হিচাপ নিকাচৰ কথা থাকে। তাতে যদি আকৌ ভুল ভ্ৰান্তি হয় তেতিয়া যথেষ্টখিনি অসুবিধাৰ সৃষ্টি হয়। গতিকে বুক কিপাৰক যদি মাননি দিয়ে তেতিয়া বুক কিপাৰে কামখিনি আৰু ভালকৈ কৰিব আৰু কামবোৰ তেতিয়া আচলতে বেছি সুকলমে চলিব। গতিকে জয়ন্ত নিৰ্মলীয়াৰ এই কমেণ্টৰ লগত ময়ো একমত হয়। এই ক্ষেত্ৰত আচলতে SRLMে এটা নিৰ্দিষ্ট সূত্ৰ বান্ধি দিয়া উচিত বুলি আমি অনুভৱ কৰোঁ। ৰাখী ৰাণী দাসে দিছিলে, ধন্যবাদ বাইদেউ, আপোনাৰ পৰা বহুত কথাই জানিব পাৰিছোঁ, লগতে SHG গোটৰ জবৰ বিষয়ে জানিব পাৰিছোঁ আৰু এনেকুৱা বহুত জবৰ বিষয়ে জনাই থাকিব। আপোনালৈ ধন্যবাদ থাকিল, যিহেতু আপোনালোকে যিখিনি কাম কৰি আছে সেই কামখিনিৰ জৰিয়তে আপোনালোক যে আৰু আগবাঢ়ি যাব পাৰে, সেই উদ্দেশ্য আগত ৰাখি মই আপোনালোকৰ বাবে এই ভিডিঅ'খিনি প্ৰস্তুত কৰি আছোঁ। গতিকে SHGৰ লগত জড়িত যিমানখিনি চাকৰি থাকে সেই সকলো ধৰণৰ চাকৰি সম্পৰ্কত মই ভৱিষ্যতেও অৱগত কৰাবলৈ চেষ্টা কৰিম। মাত্ৰ আপোনালোক প্ৰস্তুত হৈ থাকিব কেনেকৈ এই চাকৰিবোৰ আপোনালোকে ল'ব পাৰে। নেক্সট ৰূপালী দত্তই এটা কমেণ্ট দিছিলে, চাওক, বাইদেউ আপোনাৰ কথাবোৰৰ পৰা আজি বহুত অভিজ্ঞতা পালোঁ, আগলৈ এনেকুৱা ভিডিঅ' দি আমাক উপকৃত কৰিব বুলি আশা কৰিলোঁ। এনেধৰণৰ কমেণ্টে নিশ্চয় আমাক উৎসাহিত কৰে। ভৱিষ্যতলৈও আপোনালোকে এনেকৈ যদি ভাল লাগে তেতিয়াহ'লে কমেণ্ট কৰিব, আৰু ভৱিষ্যতে আপোনালোক উপকৃত হোৱাকৈ ভিডিঅ' দিবলৈ প্ৰস্তুত থাকিম। ধন্যবাদ ৰূপালী দত্ত। নন্দিতা দত্তই দিছিলে, কথাখিনি সুন্দৰভাৱে জনোৱাৰ বাবে ধন্যবাদ, আপোনালৈ ধন্যবাদ জনাইছোঁ। প্ৰাঞ্জলি গগৈ দিছিলে, গগৈ নাইচলি এক্সপ্লেইন। এনেকুৱা ধৰণৰ কমেণ্টে নিশ্চয় আমাক উৎসাহিত কৰে, ভৱিষ্যতলৈ আপোনালোকে এনেকৈ সঁহাৰি জনাব। নেক্সট আছিলে ৰীমা, তেখেতে এটা কমেণ্ট দিছিলে যে বাইদেউ এখন এপ্লিকেশ্যন লিখি দিব ছেক্ৰেটৰী প্ৰেছিডেণ্ট চেঞ্জৰ বাবে। আগতেও এটা ভিডিঅ'ত মই এই কথাটো কৈছিলোঁ যে আপোনালোকে কেনেকৈ এপ্লিকেশ্যনখন লিখিব। যিহেতু SHGৰ ছেক্ৰেটৰী প্ৰেছিডেণ্ট যেতিয়া চেঞ্জ হয়, তেতিয়া আপোনালোকে SHGৰ ছেক্ৰেটৰী প্ৰেছিডেণ্টৰ
চেঞ্জ হোৱাৰ কথাটো আপোনালোকে যেহেতু বেংকত জনাব লাগে গতিকে বেংকৰ যি মেনেজাৰ থাকিব সেই মেনেজাৰলৈ আপোনালোকে সম্বোধন কৰি এখন এপ্লিকেশ্যন লিখিব লাগে গতিকে প্ৰথমতে সেইটো কাৰণে কি কৰিব প্ৰতি বুলি লিখি তাৰপিছতে আপোনালোকে বেংকৰ মেনেজাৰলৈ যে কৰিছে মানে বেংক পৰিচালক তাৰপিছতে যিটো বেংক সেইটো দিব তাৰপিছতে আপোনালোকে ঠিকনাটো ক'ৰ সেইটো দিব তাৰ তাৰিখ দিব তাৰপিছত আপোনালোকে প্ৰসংগটো লিখিব মানে বিষয়টো উপস্থাপন কৰিব যে ছেক্ৰেটাৰী অফ প্ৰেচিডেণ্ট সলনি হোৱাৰ বাবে আবেদন কৰি মানে বা নতুন ছেক্ৰেটাৰী অফ প্ৰেচিডেণ্টৰ নাম অন্তৰ্ভুক্তিকৰণৰ বাবে এনেকৈ আপোনালোকে তাৰপিছত প্ৰসংগটো লিখিলে তাৰপিছত মহোদয় লিখিলে তাৰপিছত বিনীত সন্মান সহকাৰে বুলি তাৰ পিছৰকণ আপোনালোকে সেইটোৱে লিখিলে যিটো আপোনালোকে বিষয়টোত উপস্থাপন কৰিছিলে যে আপোনালোকৰ নতুন কি হৈছে প্ৰেচিডেণ্ট হৈছে নতুন ছেক্ৰেটাৰী হৈছে গতিকে কাউণ্টটো চেঞ্জ কৰিব লাগে গতিকে আপোনালোকে সেই কথাটো জনালে তাৰপিছত আপোনালোকে সামৰণি মাৰিব পাৰে গতিকে আপোনালোকে তেনেকৈ লিখিলে নিশ্চয় হ'ব সোনিয়া বৰাই এটা প্ৰশ্ন দিছিলে যে বাইদেউ SHG জবসমূহত কেনেকৈ এপ্লাই কৰিব পাৰি ক'ত কেনেকৈ কৰিব লাগিব জনাবচোন SHGৰ পৰা যিবিলাক জব ওলায় মানে SHG এটাৰ সদস্য হৈ থাকিলে যিবিলাক জব আপোনালোকে কৰিব পাৰে সেই জববিলাকৰ সকলো জবৰ বাবে আপডেটবোৰ আপোনালোকে ব্লকতহে পাব যেটো SRLMৰ যিসকল বিষয়ববীয়া ব্লকত থাকিব মানে প্ৰজেক্ট মেনেজাৰ ব্লক প্ৰজেক্ট মেনেজাৰ থাকে তেখেতৰ ওচৰতে সকলো খা খবৰ পাব কিন্তু সাধাৰণতে দেখা যায় যে BPM সকলে কি হয় সকলো কথাই আপোনালোকক সকলো সময়তে যেহেতু খবৰ দি নাথাকে গতিকে আপোনালোকে নিজে গৈ সেইখিনি খা খবৰ কৰিব লাগিব তাৰ লগত আপুনি যদি SHGৰ লগত জড়িত তেতিয়ালে VO আৰু CLFৰ প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ লগতো আপোনালোকে কি কৰিব কিছুমান বিষয় আলোচনা কৰিব মাজে সময়ে মিটিঙত উপস্থিত থাকিব তেতিয়াও আপুনি গম পাব যে কিবা এটা এনেকুৱা ধৰণৰ SHGৰ জব আহিছে গতিকে সেই জবটোত আপুনি এপ্লাই কৰিব পাৰিব চিত্ৰলেখা সোণোৱাল এখেতে দিছিলে আপোনাৰ কথাবোৰ ভাল লাগে নজনা কথা জানিছোঁ চিত্ৰলেখালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আপোনালোকৰ এনেকুৱা ধৰণৰ কমেণ্টে নিশ্চয় আমাক উৎসাহিত কৰে মনীষা বৰাই দিছিলে যে BC সকলৰ কাম কেতিয়ালৈকে আৰম্ভ হ'ব জনাবচোন পৰীক্ষা হৈ যোৱা 50 দিনমান হ'ল BC সকলৰ ওপৰত আচলতে BCA হয় BCA সকলৰ ওপৰত মই ইতিমধ্যে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ বহুতো BCA ইতিমধ্যে প্ৰশিক্ষণ ল'লে পৰীক্ষাও দিলে পৰীক্ষা পাছো কৰিলে চাৰ্টিফিকেটো আহিলে কিন্তু BCA সকলৰ কাম আৰম্ভ হোৱা নাই যেহেতু BCA সকল সম্পৰ্কত মই ইতিমধ্যে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ আৰু BCA সকলৰ সমস্যাটো কি সেই সম্পৰ্কে মই আজি অলপ দিনৰ আগতে এটা ভিডিঅ' দিছিলোঁ আপুনি ভিডিঅ'টো প্লেলিষ্টত চাবচোন মই ডেছক্ৰিপশ্যন বক্সতো লিংক দিম নেক্সট চাওক এটা দীঘলীয়া কমেণ্ট আছে প্ৰমিলা গগৈ দিছিলে ভিডিঅ'টোৰ পৰা বহু কথা জানিব পাৰিলোঁ সেইকাৰণে বৰ ভাল লাগিল কিন্তু মিটিঙৰ সময় মৰ্ণিঙৰ যিটো ভেৰি গুড মাৰ্কিং দিছে সেইটো চিন্তনীয় সন্ধিয়া 6 বজাৰ পাছত বা ৰাতিপুৱা 7টা 10 বজাৰ ভিতৰত মহিলাসকলে মিটিং কৰাটো অসম্ভৱ ই গৃহস্থালীৰ সকলো কাম এই সময়খিনিতে হয় এইটো নিশ্চয় সত্য কথা হয় আপুনি দিছে হয় মই যেহেতু কেনেকৈ এছেছমেণ্ট কৰে মানে SHGৰ এছেছমেণ্টটো কেনেকৈ হয় মূল্যাংকন কেনেকৈ হয় কি বিষয়ৰ ওপৰত ভিত্তি কৰি মূল্যাংকন হয় সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ আৰু যেহেতু মূল্যাংকন কৰিয়ে SHG এটাক গ্ৰেডিং দিয়া হয় এতিয়া সেই মূল্যাংকনৰ যিবিলাক ভিত্তি আছিলে ভিত্তিবিলাকৰ এটা কথা আছিল যে 6টা বজাৰ মানে সন্ধিয়া সময়ত যদি SHGটোৰ মিটিং হয় তেতিয়াহ'লে মাৰ্কিংটো ভেৰি গুড হয় সেইটো আচলতে যিসকলে মাৰ্কিং কৰে মানে এছেছমেণ্টত যিসকল থাকিব তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰিব যেহেতু আপুনি কোৱা কথাটো সত্য যে সেই সময়ত মহিলাসকলে মিটিং কৰিব নোৱাৰে গতিকে এইটো সময় সাপেক্ষ হয় আচলতে এনেকুৱা হয় গাইডলাইনছত থকা মতেই যে সকলো হ'ব তেনে নহয় এইটো সেই সময়ত নহ'লেও ভেৰি গুড পাব পাৰে যদি সেইটো কণ্টিনিউৱাছলি একে সময়তে মিটিংখন সদায় হয় ধন্যবাদ আগলৈও কমেণ্ট কৰিব বুলি আশা কৰিলোঁ বিপ্লৱ গগৈ ব্লগছ তেখেতে দিছিলে যে 1 BC 1 GPত কি কৰিব লাগিব জনাবচোন এতিয়া চাওক BC সখীসকলক যিহেতু এটা GPত দিয়া হয় মানে এটা গাঁও পঞ্চায়তত এগৰাকী BC সখী দিয়া হয় আৰু BC সখীসকলে কি কৰিব লাগিব সেই সম্পৰ্কত মই ইতিমধ্যে কেইবাটাও ভিডিঅ' প্ৰস্তুত কৰিছোঁ আপুনি মোৰ চেনেলৰ প্লেলিষ্টত চাব আৰু মই ডেছক্ৰিপশ্যন বক্সত লিংকো দিম তাতো গৈ চাব পাৰিব কমেণ্টৰ বাবে ধন্যবাদ নুৰ হুছেইন আহমেদৰ পৰা কৃষি সখী কেতিয়া নিযুক্তি হ'ব আৰু 8 মাহমান হৈ গ'ল এতিয়াও মতা নাই ট্ৰেইনিঙৰ বাবে কৈ আছে যে হ'ব বুলি লিষ্টত নাম আহিছিল কেতিয়া হ'ব জনাবচোন আচলতে কথাটো এনেকুৱা চাওক কৃষি সখীসকলক ইতিমধ্যে নিযুক্তি ব্লকে দি থাকে আৰু
এই যিবিলাক SHGৰ জব হয় এইবিলাক আচলতে নিৰ্দিষ্ট নহয়, কিন্তু ট্ৰেইনিং হোৱাৰ পাছত যিহেতু ব্লকেই তেখেতসকলক কি হয় নিযুক্তি দিয়ে, ব্লকৰ ফালৰ পৰাই কামৰ বাবে সুবিধা কৰি দিয়ে। এতিয়া আপুনি ব্লকতেই যিহেতু খবৰ কৰিব লাগিব। আৰু সাধাৰণতে কি হৈছে SRLMৰ কিছুমান কাম এনেকুৱা হয় মানে নিযুক্তি হ'ব কৰোঁতে বহুত দিন গুচি যায় বা অন্যান্য কিছুমান কাৰণ থাকে, কিন্তু হ'লেও আপুনি ব্লকতেই খবৰ কৰিব, যিহেতু ব্লকৰ পৰাই সেই কামখিনি হ'ব। কমেণ্টৰ বাবে ধন্যবাদ। আপোনালোকে বহুতেই কমেণ্ট কৰে, যিহেতু সকলো কমেণ্টেই আজি ভিডিঅ'টোত মই অন্তৰ্ভুক্ত কৰিব নোৱাৰিলোঁ, সেইবাবে দুখিত। আপোনালোকে অসন্তোষ নকৰিব, ভৱিষ্যতে আপোনালোকৰ কমেণ্টটো আলোচনা কৰিবলৈ চেষ্টা কৰিম। আৰু যিবিলাক কমেণ্টৰ উত্তৰ আচলতে দিব লাগে সেই কমেণ্টখিনিয়ে মই বিশেষভাৱে চিলেক্ট কৰিছোঁ, কিন্তু আপোনালোকে বহুতেই কমেণ্ট দি থৈছে, যিহেতু ভাল লাগিছে বা এনেকৈ কমেণ্ট দিছে, সেই সকলোকে ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতেও এনেদৰে সঁহাৰি জনাব বুলি আশা কৰি আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।